প্ৰযুক্তিৰ উন্নতি ঘটিছে তাৰ লগে লগে সুৰ প্ৰবঞ্চকেও হলাবলৈ লৈছে কৌশল দোকানত স্কেন কৰিবলৈ দিয়া কিউআৰ কোডৰ যোগেদি সুৰে এতিয়া লুটিবলৈ লৈছে ব্যৱহাৰৰ ধন করিমগঞ্জত আবির্ভাব হয়েছে কিউআর কোড সুর চক্র গ্রাহকর বেশত আহি প্রবঞ্চকে ব্যবসায় প্রতিষ্ঠানত থকা কিউআর কোডত অতি কৌশলেরে নিজের কিউআর কোডর স্টিকার লগাই আঁতরি যাওয়ার দৃশ্য সিসিটিভি ক্যামেরাত বন্দী হওয়ার পিছত ফাদিল হয়েছে এই অত্যাধুনিক ধন লুটর কাণ্ড করিমগঞ্জ চহৰৰ প্ৰায় একে এলেকাৰ চাৰিখন দোকানত এনে ষ্টিকাৰ লগোৱাৰ ঘটনা পোহৰলৈ আহিছে দোকানত থকা চিচিটিভি ফুটেজত দুগৰাকী দুৰ্বৃত্তৰ চেহেৰাও ধৰা পৰিছে আনহাতে ক্ৰেতাই লগাই যোৱা ষ্টিকাৰৰ পৰা যি দুটা একাউণ্ট হোল্ডাৰৰ নাম ধৰা পৰিছে তাৰে এটা হ'ল জাহাংগীৰ আলম আৰু আনটো ফৰিদা বেগমৰ কিউআর কোডৰ যোগেদি এই লুটকাণ্ড চকুত পৰাৰ পিছতেই করিমগঞ্জ সদৰ থানাক গোচৰ তৰিছে দোকানীসকলে আনহাতে এতিয়া সুংসূত্ৰ ওলোৱা নাই দুই প্ৰবঞ্চক একাউণ্ট হোল্ডাৰ জাহাংগীৰ আলম আৰু ফৰিদা বেগমৰ ইফালে এই প্ৰবঞ্চক দলটোক ধৰাৰ ক্ষেত্ৰত করিমগঞ্জ আৰক্ষীৰো হেমাহিৰ অভিযোগ উঠিছে আৰু করিমগঞ্জ এনেকৈ আৰু চাৰি পাঁচটা দোকানত হৈ গৈছে ঘটনা এই কলেজৰ ফ্ৰণ্টত একটা পান দোকানত হৈছে এই সুভাষনগৰৰ একটা হৈছে আৰু এই বাজাৰৰ ওচৰত এটা হৈছে কালি না পৰহি বোলে ভাঙা হৈছে এনেকৈ ঘটনা করিমগঞ্জৰ পৰা গৌৰীশ নন্দী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ প্ৰযুক্তিৰ উন্নতি ঘটিছে তাৰ লগে লগে সুৰ প্ৰবঞ্চকেও হলাবলৈ লৈছে কৌশল দোকানত স্কেন কৰিবলৈ দিয়া কিউআৰ কোডৰ যোগেদি সুৰে এতিয়া লুটিবলৈ লৈছে ব্যৱসায়ৰ ধন করিমগঞ্জত আবির্ভাব হৈছে কিউআৰ কোড সুৰ চক্র গ্রাহকৰ বেশত আহি প্ৰবঞ্চকে ব্যৱসায় প্ৰতিষ্ঠানত থকা কিউআৰ কোডত অতি কৌশলেৰে নিজৰ কিউআৰ কোডৰ ষ্টিকাৰ লগাই আঁতৰি যোৱাৰ দৃশ্য চিচিটিভি কেমেৰাত বন্দী হোৱাৰ পিছত ফাদিল হৈছে এই অত্যাধুনিক ধন লুটৰ কাণ্ড করিমগঞ্জ চহৰৰ প্ৰায় একে এলেকাৰ চাৰিখন দোকানত এনে ষ্টিকাৰ লগোৱাৰ ঘটনা পোহৰলৈ আহিছে দোকানত থকা চিচিটিভি ফুটেজত দুগৰাকী দুৰ্বৃত্তৰ চেহেৰাও ধৰা পৰিছে আনহাতে ক্ৰেতাই লগাই যোৱা ষ্টিকাৰৰ পৰা যি দুটা একাউণ্ট হোল্ডাৰৰ নাম ধৰা পৰিছে তাৰে এটা হ'ল জাহাংগীৰ আলম আৰু আনটো ফৰিদা বেগমৰ কিউআৰ কোডৰ যোগেদি এই লুটকাণ্ড চকুত পৰাৰ পিছতেই করিমগঞ্জ সদৰ থানাক গোচৰ তৰিছে দোকানীসকলে আনহাতে এতিয়া সুংসূত্ৰ ওলোৱা নাই দুই প্ৰবঞ্চক একাউণ্ট হোল্ডাৰ জাহাংগীৰ আলম আৰু ফৰিদা বেগমৰ ইফালে এই প্ৰবঞ্চক দলটোক ধৰাৰ ক্ষেত্ৰত করিমগঞ্জ আৰক্ষীৰো হেমাহিৰ অভিযোগ উঠিছে আৰু করিমগঞ্জ এনেকৈ আৰু চাৰি পাঁচটা দোকানত হৈ গৈছে ঘটনা এই কলেজৰ ফ্ৰণ্টত একটা পান দোকানত হৈছে এই সুভাষনগৰৰ একটা হৈছে আৰু এই বাজাৰৰ ওচৰত এটা হৈছে কালি না পৰহি বোলে ভাঙা হৈছে এনেকুৱা ঘটনা করিমগঞ্জৰ পৰা গৌৰীশ নন্দী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড
গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।